নমস্কাৰ আজি আপোনালোকক খুব কম প্ৰাইজত কম্বো দিব ওলাইছো কিছুমান ব্ৰাইডাল কম্বো থাকিব আৰু কম্বো বিলাক যেহেতু সিঙ্গল পিস বা ডাবল পিস হে अवेलेबल থাকে সেই গতিকে আপোনালোকে লম বুলি ভাবিলে সোনকালে বুকিং কৰি ল'ব কম্বোটো থাকিব এটা বিগ সাইজৰ জুনবিৰি এছাৰ মাজত দুগদুগি এটা আছে এনেকে হেভি টাৰ্চ লং হেভি টাৰ্চল থাকিব মিডলত এটা বৰ ধুনিয়া সেট দিয়া গৈছে গোটেইকেইটা আপোনালোকে সিঙ্গল কৈও পিন্ধিব পাৰিব আৰু ওপৰত দিয়া গৈছে কমপ্লিট গোল্ডেনৰ বিৰাট ধুনিয়া ডাল নেক পিস হয় বেক সাইডে চেইন আছে আপোনালোকে এডজাস্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংজোৰ থাকিব এইজোৰ গোটেইখিনিৰ লগতে ইয়াৰিংছ আছে আৰু আপোনালোকৰ যদি ফ্ৰেন্ডছ ফ্যামিলিৰ মাজত এনেকে কম্বোটো লৈ ল'ব বিচাৰে আপোনালোকে বহুতখিনি কমত পাব 750 টকা দিয়া গৈছে এই কম্বোটো 750 টকাত ল'ব পাৰিব বেক সাইডে সবৰে টাৰ্চেল লাগিব মাত্ৰ গোল্ডেন সেটটোৰ চেইন থাকিব এডজাস্ট কৰি পিন্ধিব পৰাকৈ তো চাও ইয়াতে কম্বোটোত কি থাকিব প্ৰথমতে দেখুৱাইছো এজোৰ বৰ ধুনিয়া বালাখাৰু থাকিব আৰু খুব বেছি আপোনালোকে বিচাৰি থকা বালাখাৰু এজোৰ দিয়া গৈছে ইয়াৰ সাইজ 2.4 6 আৰু 8 লে বুক কৰিব পাৰিব যেহেতু মই কৈছো সিঙ্গল কম্বো अवेलेबल আছে গতিকে আপোনালোকে সোনকালে বুকিং কৰি ল'ব এটো আছে এডজাস্টেবল ফিংগাৰিং লগত দিয়া গৈছে সেটটোৰ লগত মিলাই কেনে সেটটো থাকিব এটো সানফ্লাৱাৰ ডিজাইনৰ খুব ধুনিয়া এনেকে ষ্টন ৱৰ্ক কৰা আছে পাইপ ষ্টাইলত থাকিব বিৰাট ধুনিয়া বেক সাইডে টাৰ্চেল থাকিব আৰু এয়া হৈছে ইয়াৰিংজোৰ যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো আহিব কম্বো 650 শিপিং ফ্ৰী ল'ব পাৰিব এটা বিগ সাইজৰ কাচি জোন হয় কিছিমনি গঠনি আছে বেক সাইডে টাৰ্চেল থাকিব আৰু এইডাল দিয়া গৈছে খুব ধুনিয়া এডাল গলপটা এডাল থাকিব গলপটা দুটাৰে বেক সাইডে টাৰ্চেল আছে আৰু এয়া হৈছে গলপটাৰ ইয়াৰিংছ আৰু এটো হৈছে বিগ সাইজৰ জুনবিৰিটোৰ আৰু এই গুটেখিনি লাভ কৰিব মাত্ৰ 430 টকা কম্বো 430 টকা ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ফটো চাও বিৰাট ধুনিয়া এটা লকেট হয় তলত এটা ঝুমকা থাকিব আৰু এনেকে প্লেন কিছিমনি দিয়া গৈছে লং হ'ব বেক সাইডে টাৰ্চেল লাগিব গলপটা এডাল থাকিব দুটাৰে বেক সাইডে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব আৰু ইয়াৰিংছ যেটো লং সেট হয় হেটো ইয়াৰিংছ থাকিব এটো খুব মৰম লগা হয় যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব এই দুটা আপোনালোকে লাভ কৰিব মাত্ৰ 499 শিপিং ফ্ৰী আপোনালোকৰ ভাল লাগিছে স্ক্ৰিনশ্বট লৈ whatsappত মেছেজ কৰিব only 499 শিপিং ফ্ৰী নেক্সট কম্বোটো চাওক বিৰাট ধুনিয়া এটা খুব ট্ৰেন্ডিং সেট এটা আপোনালোকে আজি কম্বো খুব এটা কম প্ৰাইজত পাব দেখিছেনে ৰেড আৰু হোৱাইট ষ্টনৰ কাম কৰা মান্তাসা হয় ওপৰৰ চেইনডাল বহুত ধুনিয়া ব্ৰাইডৰ কাৰণেটো বহুত ভাল লাগিব কাৰণ ইমান এটা কম ৰেঞ্জত আপোনালোকে ব্ৰাইডাল কম্বো পাই আছে এটো গলপটাটো থাকিব সেম কালাৰত মিলাই দিয়া গৈছে ৰেড আৰু হোৱাইট ষ্টনতে আছে ইয়াৰিংছ দুটাৰ লগতে থাকিব এয়া দেখিছেন দুটাৰে ইয়াৰিংছ থাকিব বেক সাইডে টাৰ্চেল আছে আৰু চেইন আছে এডজাস্ট কৰি পিন্ধিব পৰাকে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এটো আৰু লং হ'ব স্ক্ৰিনশ্বট লৈ ল'ব only 550 শিপিং ফ্ৰী দিয়া গৈছে এই কম্বোটো মাত্ৰ দুগৰাকীয়ে লাভ কৰিব এইটো নেক্সট কম্বোটো চাওক কি থাকিব এটো কম্বো থাকিব only 550 रुपीस শিপিং ফ্ৰী পাব এটা বিগ সাইজৰ কাচি জোন থাকিব আৰু এনেকে হেভি লং টাৰ্চেলত দিয়া গৈছে এয়া গলপটাডাল থাকিব সিম্পলত খুব মৰম লগা গলপটা হয় ইয়াৰিংছ দুটাতে থাকিব প্ৰাইস আহিব only 550 रुपीस অল অসমত শিপিংটো ফ্ৰী পাব ফটো চাওক খুব ধুনিয়া কম্বো আৰু যিখিনি তুলনি বিয়া কাৰণে বিচাৰি আছিলে সৰু সৰু ছোৱালীৰ কাৰণে এইবোৰ কালেকচন ব্ৰাইডাল লুক এটা দিব কিন্তু লাইট ওয়েটত পিন্ধিব পাৰিব এনেকে লং হেভি টাৰ্চেল দিয়া গৈছে গলপটা এডাল থাকিব আৰু দুটাৰে ইয়াৰিংছ থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব বেক সাইডে টাৰ্চেল আছে এনেকে বেক সাইডে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব খুব ধুনিয়া কালেকচন ইয়াৰিংছটো এনেকে টপত থাকিব সৰু ছোৱালীখিনিৰ কাৰণে বিৰাট ভাল হ'ব যদি ইয়াৰ লগত আপোনালোকে মুঠি খাৰু ল'ব বিচাৰিছে কপালিৰ হেয়াও ল'ব পাৰিব জাস্ট মই আজি দুটা কম্বো মাত্ৰ 550 টকা শিপিং ফ্ৰী দিব বিচাৰিছো আপোনালোকৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ whatsappত মেছেজ কৰিব সিঙ্গল পিস अवेलेबल আছে গতিকে দেৰি নকৰিব সোনকালে বুকিং কৰি ল'ব ইমান কম এটা প্ৰাইজত আপোনালোকে এই কম্বোটোত এটা সেটৰ প্ৰাইজত দুটা সেট ল'ব পাৰিব এটা সেটৰ প্ৰাইজত দুটা সেট এই কাৰণে কৈছো এটো যে বৰ ধুনিয়া এটা গোটা ঢোল হয় বলমনি টাৰ্চেল থাকিব পাইপ ষ্টাইলত থাকিব বেক সাইডে টাৰ্চেলো থাকিব আৰু লগত এটা সিলভাৰ কালাৰ ডাঙৰ ওভেল শেপৰ বলমনি থাকিব ইয়াৰিংছ থাকিব যেটো ঢোল দেখুৱাইছো সেই ঢোলটোৰ প্ৰাইস 650 হয় আৰু তাৰ লগত ইয়াৰিংছৰ অকমান ৰিজেক্ট আছে কাৰণে মই ইয়াতে ইয়াৰিংছৰ দিয়া নাই হেটোৰ লগত সিলভাৰ কালাৰৰ বলমনি মেচিং হোৱাকৈ এজোৰ ইয়াৰিংছ আৰু সেটটো দিছো যেহেতু অকল ঢোলটোৰ প্ৰাইস 650 হয় আজি আপোনালোকক সেই ঢোলটোৰ প্ৰাইজতে এই বলমনিটো দিয়া গৈছে
ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যিহেতু এই অফাৰবোৰ আৰু সদায় আহি নাথাকে মাজতে এবাৰ আহে প্ৰাইচটো 650 হয় বলমণিটো ওচৰৰ পৰা দেখুৱাইছোঁ ডাঙৰ বল হয় যদি ভাল লাগে সোনকালে বুকিং আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ নেক্সট ভিডিঅ'ত যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে মোক কমেণ্ট কৰি জনাব লাগিলেও কমেণ্ট কৰিব নালাগিলেও কমেণ্ট কৰিব কাৰণ যিবিলাক কালেকশ্যন এক পিচ বা দুপিচ এভেইলেবল থাকে সেইখিনি এনেদৰে কম্বৰ জৰিয়তে কম প্ৰাইজত আপোনালোকক দিয়া হ'ব কমেণ্ট কৰি জনাব আজিলৈ এৰিছোঁ ধন্যবাদ